আছে, ভুলেই কইলো, পঢ়াটো শেষ কৰি ল'ব লাগিছিলে, কিবা এটা কৈ থাকিব পাৰাহেঁতেন, নিজৰ হাত খৰচটোকে উলিয়াব পাৰিলোঁ হয়। নহ'ব, এনেকেই গোটে চোটে সোমাব লাগিব পাই, আকৌ এটা অনলাইনত অৰ্ডাৰ দি দিলোঁ নহয়, এতিয়া হেৰিয়ক পোচা খুজিব লাগিব আকৌ আমাৰ এখেতক। খুজিলে আকৌ একেখাতে কেলে লাগে বুলি সুধিব নহয়, নালাগে বুলিয়ে ক'ব। বৰ সমস্যা হ'ল, এখন দোকানখন দি পেলাই মোৰ একদম একো লাভ নহৈছে। এজনী কিহে পালে আকৌ তললে মোক কৈ, এজনাকী এজনাকী এ এজনাকী। কোনোবাই মোক আজি চাহ খোৱাৰ কথা সুধি দিলে যে, এজনাকী জ্বৰ চৰ উঠিছে নি বাৰু, মূৰত জ্বৰে ধৰিলে হ'ব পাৰে। বনাইছা যদি খাম, গম পাইছা, যোৱা বনোৱা অলপ, এই মূৰটো বিৰাট টিং টিং আছে আকৌ। দোকানখন ভালকে নচলা হৈছে নহয়, ফাষ্টফুডৰ দোকানখন কি যে কৰোঁ নহয় ভাবি নাই পোৱা দেই। কি হ'ল, চাহ বনাবলৈ যোৱা মানুহ ওপৰলৈ চাই পেলাই ৰৈ থাকিলা যে, হে জুলুকা মুৰ্গীটোৰ নিচিনা জুলুকা মাৰি মাৰি আছা, কিবা হৈছে নি? পইচা কেইটামান দৰকাৰ হৈছিলে। পইচা দৰকাৰ হৈছিলে মানে কি ল'বলৈ হ'ল আকৌ? কালি অনলাইনত ইমান ধুনীয়া শাৰী এখন দেখিলোঁ, তাৰপিছতে লগতে আকৌ চুইজাৰ এযোৰ ফ্ৰী আছিলে শাৰীখনৰ লগত, তাৰপিছতে মই অৰ্ডাৰ দি দিলোঁ নহয়, কাইলৈ আহি পাবহি, হেৰি আহিছে ডেলিভাৰী হৈ গ'ল বোলে, একি পইচা 3000 লাগিছিলে। তাকে মই গম পাইছোঁ নহয়, মোক চাহকাপ খোৱা বিনিময়ত কিবা এটাতো লাগিব, মোৰ ওচৰত সঁচাকৈ দেই টকা পইচা একদম নাই। দেখিছ এজনীয়ে, হে মোবাইলটো টিপি টিপি ইটো আনিব সিটো আনিব, হে ল'ৰাটোক মুঠতে দেউলীয়া কৰিলেহে এজনীয়ে। দোকানখন ভালকৈ চলা নাই, হে অকণমান তুমি টানি নধৰিলে কেনেকৈ হ'ব হয়, আগৰ নিচিনা কৰিলে নহ'ব নহয়। এতিয়া আগতে যিকেইটা পইচা পাওঁ গোটেইকেইটা তোমাক দি দিওঁ, হে তোমাৰ সেই ৰেষ্টুৰেণ্টৰ খৰচ, ভেলেণ্টাইন ডে' বুলি খৰচ, হে ফাৰ্ষ্ট এনিভাৰ্চাৰী, ছেকেণ্ড এনিভাৰ্চাৰী, সেইখন কৰোঁতে কৰোঁতে মোক একদম গোটেই পইচা পাই শেষ। এইকেইদিন ভাল বিক্ৰী বাৰ্তা হোৱা নাই একেবাৰে, সেইকাৰণে অলপ মাথাটো গৰম হৈ আছে। হ'ব চাওঁচোন, বেলেগ কিবা নহ'লে কৰিম আৰু, নচলিলে আৰু। চাহ কোনজনীয়ে বনোৱা, বনোৱা মুঠতে একাপ চাহ খাওঁ, মোৰতো বিৰাট টিং টিং আছে মোৰ। খাবলৈ পইচা নাই, গোটতো সেই ধাৰ লাগি আছে মোৰ গোটত, গোটক পইচা কেইটামানো ঘূৰাবলৈ আছে, নোৱাৰিম এতিয়া দিবলৈ মই। যি দেখিছোঁ অৰ্ডাৰে কেঞ্চেল কৰিব লাগিব যেন পাইছোঁ এতিয়া, এইবোৰক এবাৰ দি ল'ব লাগিলে একদম চল পাব নিদিওঁ এপাকে। নাপালোঁ নহয়, ডাঙৰ চাই বিচাৰিছিলোঁ, নাই হেও গোটেই গাঁওখনত নাই হেও, এতিয়াবাৰ সৰু সৰু পোৱালি পোৱালিহে লোকেল মুৰ্গীৰ পৰা লৈ আহিছো, এটাকে যে একেবাৰে আলু বেছিকে দি দিবি আৰু, জোৰ কৰি দিবি, হ'ব। হেই কথা এটা কম কমকে ভাবি আছো আপোনাক, এই মমি যে আহিছে, এ কিবা এটা লাগি আছে নেকি পাঁচজনৰ লগত, এ মা দেউতাৰ লগত কিবা এটা ফুচ ফুচকে পাতি থকা শুনিছো, কিন্তু মোৰ কথাবোৰ আকৌ সিহঁতি ভালকে নকয় নহয়। মখা একে মাইকী মানুহবোৰ স্বভাৱ, হে একেবাৰে কাণখনত থিয় কৰি কৰি আহিছেহে, কালি তাই আহিছে, আজি কিমান বছৰ অহা নাই দেখোন, কিনো লাগি আহিব, আহিছে আৰু, দেখা কওকচোন কিমান দিন থাকে, এদিন আহোঁতে তোৰ চকুত পৰিলেই নাই। একো চকুত পৰা নাইহে মোক, কথাটো অকণমান গোন্ধ পাইহে আপোনাক কৈছোঁ, আপুনি কেনেবাকৈ জানে নেকি আকৌ।
কথাটো মনত পৰিছে, তই শাক পাচলিবোৰ কাটোতে ভালকে চাই কাটিবি দেই, এই চুলি তুলি ওলাবা, এইটো চকু চশমাখন ইনেহে এখন একো দেখি নাপাওঁ, দিনক দিনে চকু পাৱাৰ গৈয়ে আছে, ইমান পাৱাৰ দি দি চশমাবোৰ বনাই দিছো একো কামত নাহে, একো হাতাই কিবা নহয় কিবা ওলাই বনাই দে। পচিলে হাবা হাবা, মই মোৰ ভাগৰ দুপিচ মাংস তোকে দি দিম দে, তই খাবি দেই। সুধিলেহে গম পাম, কাইলৈ সুধিব লাগিব, আজি থাকক দে, নুসুধো আজি আৰু। এইসকল, এয়া আজি খণ্ডটো কেনেকুৱা পালে জনাবচোন, কমেণ্ট কৰি লাইক শ্বেয়াৰ কৰিব দেই, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।